সলনি কৰক ৰাষ্ট্ৰীয় সংগীত। আমাৰ ৰাষ্ট্ৰীয় সংগীতটো সলনি কৰিব লাগে। এইটো জাতীয় পতাকাৰ তলত গোৱা গীত নহয়। ভাৰতৰ তিৰংগাখন উত্তোলন কৰি কিনে গোৱা গীত নহয়। মহাত্মা গান্ধীও জাতিৰ পিতা নহয়। ভাৰতৰ তিনিজন যুৱকক ফাঁচি কাঠত অনুমাই দিয়াজন কেনেকৈ জাতিৰ পিতা হ'ল? এই কথা শুনি হয়তো আপুনিও আচৰিত হৈছে। আচৰিত হোৱাটোৱেই স্বাভাৱিক। সামাজিক মাধ্যম ফেচবুক লাইভৰ জৰিয়তে এনে বিতৰ্কিত মন্তব্য কৰিছে এজন যুৱকে। যুৱকজনৰ নাম আংশু কাইট পাঠক। যুৱকজন জড়িত হিন্দু বীৰ সেনা অসম নামৰ এটা সংগঠনৰে। এইবাৰ আপোনালোকক শুনাই লৈছো যুৱকজনৰ মন্তব্য। আমাৰ ৰাষ্ট্ৰীয় সংগীতটো সলনি কৰিব লাগে। জনগণ মনোয়দি নায়ক জয়হে এইটো আমাৰ ভাৰতৰ তিৰংগাখন উত্তোলন কৰি কিনে গোৱা গীত নহয়। এইটো আমাৰ ৰাষ্ট্ৰীয় সংগীত নহয়। এনেকুৱা ভুল আৰু কৰিব নালাগে। সমূহ দেশবাসীক অনুৰোধ জনাইছো। দেশ স্বাধীন হ'বলৈ আজি কিমান বছৰ হ'ল? 75 সংখ্যক স্বাধীনতা দিৱস পালন কৰিলোঁ দেশৰ, কিন্তু আমি ইংৰাজেৰ জয়গীত এতিয়াও গাই আছো। যাক জাতিৰ পিতা আখ্যা দিছো, তেওঁ যেতিয়া তিনিজন ভাৰতীয় যুৱকক ফাঁচি কাঠত ওলমাব ওলালে ইংৰাজে, আৰু তেতিয়া তেওঁ কৈছিলে আজি মোৰ মৌন ব্ৰত আছে। আজি মোৰ মৌন ব্ৰত থকা বুলি কৈ কিনে ভাৰতৰ তিনিজন যুৱকক ফাঁচি কাঠত ওলমাই দিয়াজন কেনেকৈ জাতিৰ পিতা হ'ল? কলা অধ্যায়বিলাক এইবিলাক নাইকিয়া কৰিব লাগিব। কোনে কৰিব? আমি কৰিব লাগিব। দেশৰ নৱ প্ৰজন্মই কৰিব লাগিব। কেৱল এয়াই নহয়, এইবাৰ চাওঁ ফেচবুকত কি পোষ্ট দিছে এইজন যুৱকে, য'ত ভাৰতীয় সংবিধানক কৰা হৈছে অপমান। ফেচবুকত যুৱকজনে লিখিছে, সংবিধানখন দলিয়াই দিয়ক। ইংৰাজে প্ৰস্তুত কৰিছে এইখন সংবিধান। সংবিধানখন সলনি হ'লেহে দেশৰ উন্নতি হ'ব। আছে তেনে বহু বিতৰ্কিত মন্তব্য। আমাৰ সংবিধানখন আটাইতকৈ গুৰুত্বপূৰ্ণ যে চেঞ্জ কৰিব লাগে, কাৰণ ইজৰাইলকো ইংৰাজে ৰাজত্ব কৰিছিলে, কিন্তু যেতিয়া ইজৰাইলে স্বাধীন হ'ল তেতিয়া সেই সংবিধান দলিয়াই পেলাই দিছে। ইজৰাইল সেইকাৰণে আজি উন্নত, কিন্তু আমি আমাক এই বিদেশী লুণ্ঠনকাৰী বনাই দিয়া সংবিধান আমাৰ দেশত পালন কৰি আছোঁ। আমি সেইখন সংবিধান মানি আছোঁ আৰু তাৰ কথামতে আমি চলি আছোঁ। আজি দেশত লাভজাহাজ, এই লাভজাহাজ কোনে? শেখ আব্দুল্লাহ আৰু আমাৰ পণ্ডিত জৱাহৰলাল নেহৰুৰ কাৰণে লাভজাহাজ সৃষ্টি হৈ আছে। সামাজিক মাধ্যম ফেচবুকত এনে বিতৰ্কিত মন্তব্য কৰি এনে সস্তীয়া জনপ্ৰিয়তা বিচৰা এই আংশু কাইট পাঠকৰ বিৰুদ্ধে দেওবাৰে নিশা পাণবজাৰ থানাত এজাহাৰ দাখিল কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে। প্ৰদেশ কংগ্ৰেছৰ দাবী, সোনকালেই গ্ৰেপ্তাৰ কৰক এই যুৱকজনক। এই মেণ্টেলিটি যিটো এই ভিডিঅ'ত আমি পাইছোঁ, দিছ ইজ একদম টোটেলি অপজিট এণ্ড দ্য চেম ট্ৰেক পেৰেলেল ভাৰ্চন অফ হিন্দু জিহাদি। আমি জিহাদিক যিমান হেৰি কৰি আছোঁ, একদম এইটো একদম চেম মেণ্টেলিটিৰ মানুহ। আমাৰ নেশ্যনেল ইছ্যু, নেশ্যনেল চিম্বল, নেশ্যনেল এন্থম সিহঁতে ডিষ্টৰ্ব কৰি, ময়ো এজন হিন্দু ল'ৰা, সিহঁতৰ পৰা মানে উই আৰ ভেৰি ছেড টু ছে তেনেকুৱা মানুহ আমাৰ দেশত আছে। আমাৰ নেশ্যনেল এন্থমক ইমান বেয়াকৈ এড্ৰেছ কৰিব পৰা মানুহ আজি মই প্ৰথম দেখিছোঁ। এতিয়া এই যুৱকজনৰ বিৰুদ্ধে পাণবজাৰ আৰক্ষীয়ে কি ব্যৱস্থা লয়, সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব। এটা কথা স্পষ্ট যে এনেধৰণৰ কিছু বিকৃত মানসিকতা এনে এচাম লোকৰ বাবে এতিয়া সস্তীয়া জনপ্ৰিয়তাৰ মূল আহিলা হৈছে সামাজিক মাধ্যমত বিতৰ্কিত মন্তব্য কৰা। ভিডিঅ' জাৰ্ণেলিষ্ট কমল ঘোষ আৰু দীপেন নাথৰ সৈতে মই প্ৰবাল প্ৰতিম ডেকা, দ্য নিউজ প্লাছ।